এখন কাজিয়া, তিনিজনৰ টনাটনি, পত্নী বনাম স্বামী বনাম প্ৰেমিক, গোলাঘাটত দীৰ্ঘ সময় জোৰা এখন নাটক। গোলাঘাটৰ গগৈ লেবৰ সন্মুখত এজন যুৱকৰ ৰুদ্ৰৰূপ। চিঞৰি চিঞৰি কৈছে, তই বাহিৰলৈ ওলাই আহ, তই বাহিৰলৈ ওলাই আহ। ভিতৰত এগৰাকী যুৱতী, যুৱতীগৰাকীয়ে বাৰে বাৰে কৈছে, মই ওলাই নাযাওঁ, মই ওলাই নাযাওঁ। এই পৰিৱেশ সৃষ্টি হোৱাৰ কেইমিনিটমানৰ আগৰ দৃশ্য এয়া। দুজন যুৱকৰ টনা আজোৰা, দুখনমান কাগজক লৈ টনা আজোৰা, প্ৰেম বিশ্বাস প্ৰতাৰণাৰ আন এটা জঘন্য কাহিনী। এই যুৱতীগৰাকীৰে দুবছৰ পূৰ্বে বিবাহ পাশত আবদ্ধ হৈছিল এইজন যুৱক। কেইবামহীয়া প্ৰেমৰ পাছত দুয়ো একেলগে থকাৰ সিদ্ধান্ত লৈছিল। পেচাত গাড়ী চালক যুৱকজন পিতৃ হ'বলৈ ওলাইছিল। ব্যস্ততাৰ বাবে সম্পৰ্কীয় এগৰাকী বায়েকৰ ঘৰত থৈ গৈছিল পত্নীক। তাৰ পাছতে পত্নীৰ আন যুৱকৰে আৰম্ভ হ'ল প্ৰেম। সেইজন যুৱকৰ পৰামৰ্শ মৰ্মেই গৰ্ভপাতৰ সিদ্ধান্ত যুৱতীগৰাকীৰ। সেই উদ্দেশ্যেই চেকআপৰ বাবে আহিছিল লেবলৈ। কিন্তু খবৰ পালে স্বামীয়ে, উপস্থিত হ'ল লেবৰ বাহিৰত। তাৰ পাছতেই তীব্ৰ উত্তেজনা। অভিযোগ পত্নীৰো, আমাৰ আইনী বিবাহ হোৱা নাই, স্বামীৰ বিৰুদ্ধে নিৰ্যাতনৰ অভিযোগ, মই আৰু তাৰ লগত নাথাকো। দুই যুৱকৰ টনা আজোৰা হৈছিল এই কাগজখনক লৈ। যিখন কাগজত চহী আছে এই যুৱকজনৰ পত্নীৰ, আনপিনে স্বামী হৈ চহী কৰিলে যুৱতীগৰাকীৰ প্ৰেমিকে। সেই খবৰ পোৱাৰ পাছতে খঙত ঠিঙিৰি তোলা হৈ আহিল এইজন যুৱক। বহু সময় ধৰি গোলাঘাটত এই উত্তেজনা। এই ঘটনাই পুনৰ চিন্তিত কৰিছে সচেতন ৰাইজক। সম্পৰ্কৰ মৰ্যাদা ইমানেই নে, মানুহবোৰৰ হৈছে কি? বিশ্বাস ভালপোৱা শব্দবোৰ যেন এতিয়া কেৱল শুনা শব্দহে। কোন দিশে ধাৱমান উঠি অহা প্ৰজন্ম? অপৈণত প্ৰেম যেন এতিয়া অভিশাপ? প্ৰশ্ন বহুত, উত্তৰ হয়তো কাৰো হাতত নাই। গোলাঘাটৰ পৰা ৰাজীৱ কৰ্মকাৰ, টাইম 8।